লভলি মোবাইল স্টোর অফার চলি আছে কেশ ডিসকাউন্ট 42 মোবাইলত পাব আপোনালে 5 টকা ডিসকাউন্ট আৰু লগৰে কি হবলৈ কৈ আছে লগালো পাই যাব অহা আপোনাৰ ভিতৰত ফাইনান্স হ'ব ফাইনান্সত আপোনালোকে ছেকেণ্ড হেণ্ড ফোন নিব পাৰিব একমাত্ৰ দোকান লভলি মোবাইল ষ্ট'ৰ যিখন আছে মৰাণত আৰু ভিডিঅ'টো সেইফালে চাওক বহুত ষ্টক আছে কম কম দামত পাব আৰু প্ৰতিটো মোবাইলত 500-500 ডিস্কাউণ্ট দিছে এইটো স্পেচিয়েল এসপ্তাহৰ কাৰণে অফাৰ থাকিব এটা টিকেট ফ্ৰী দিয়া এটা মানুহ মোবাইল এটা যেতিয়া ল'ব তেওঁ টিকেট এখন ফ্ৰী পাব টিকেটটো ফ্ৰী পোৱাৰ লগে লগে তাৰ চাইকেল এখন থাকিব চাইকেলখন লটাৰী খেল হ'ব লটাৰী খেল যোনে পাব বৰ্তমান আহিলো লভলি মোবাইল ষ্ট'ৰ য'ত ছেকেণ্ড হেণ্ড ফোন পাব আপোনালোকে এক্সচেঞ্জো কৰিব পাৰিব আৰু নতুন ষ্টক বহুতখিনি আহিছে আৰু দোকানখন ক'ত আছে আপোনালোকক ধুনীয়াকৈ কৈ দিছোঁ এড্ৰেছটো ইয়াত চাই ল'ব পাৰে হ'লেও আপোনালোকক কৈ দিছোঁ এইফালে গ'লে মৰাণ টাউন পায় আৰু এইফালে গ'লে চেপন পাব চেপন ফালৰ পৰা আহিলে আপোনালোকে লাচিত নগৰ যিটো পথটো আছে পথটো পাৰ হৈ আহি আগফালে বেনাৰ লাগি থাকিব দেখিবই লভলি মোবাইল ষ্ট'ৰ আৰু ধৰক ডিব্ৰুগড় আৰু বামুণবাৰী ছাইডৰ পৰা আহিলে আপোনালোকে মৰাণ টাউনখন পাৰ হৈ আহি পিনে আপোনালোকে বেনাৰত দেখিব আহিলে হ'ব দোকান সদায় খোলা থাকে 9টা বজাৰ পৰা ৰাতি 7টা বজালৈকে দোকানত আপোনালোকে আহিলে গোটেইখিনি মোবাইল পাই যাব আৰু ফোন কৰি ল'ব কণ্টেক্ট নাম্বাৰ স্ক্ৰীণত আহি আছে আজি ষ্টক কি কি আছে ধুনীয়াকৈ দেখাম লভলি মোবাইল ষ্ট'ৰ যিখন আছে মৰাণ লাচিত নগৰ আগে ষ্টক দেখাই লৈছোঁ ষ্টক চক ভয়ংকৰ ষ্টক আহি গ'ল 100 পিচমান আছে আৰু আইফোনো এভেইলেবল গোটেইকেইটা মডেল পাই যাব আপোনালোকে অফাৰটো এইফালে আমাৰ দাদাই কৈ দিব কি অফাৰ চলি আছে আজি অফাৰটো মানে কি যিকোনো মোবাইল লওক যিকোনো মোবাইল ল'লে 500 টকা এটা অফাৰ দিয়া হ'ব এসপ্তাহ কাৰণে দিয়া হৈছে আৰু আপোনালোকে যিকোনো মোবাইল লওক আইফোন লওক এণ্ড্ৰইড লওক যিকোনো মোবাইল লওক যিটো ৰেট ক'ব তাৰপৰা 500 টকা ডিছকাউণ্ট কৰি সপ্তাহলৈকে চলিব আৰু লগততো গিফ্ট থাকিবই কিবা কিবি গিফ্ট থাকিব আৰু ধুনীয়াকৈ মোবাইলখিনি দেখাই যাম এফালে পৰা কৈ যাব প্ৰথম আইফোনৰ পৰা দেখাই যাওঁ আইফোন এফালে কি হয় এইটো মডেলটো আইফোন 7 হয় এইখন কিমানত আহিব এইটো আপোনাৰ 8500 32GB ষ্টৰেজ হয় আপোনালোকে চাই লওক বেটেৰী হেল্থ কিমানমান হৈ আছে এইবিলাক হাণ্ড্ৰেড পাৰ্চেণ্ট বেটেৰী হেল্থ কম বেছটো হ'বই আপোনালোক 500 টকা কেছ ডিছকাউণ্ট আছে আৰু এইফালে এইটো কি মডেল হয় 6S হয় আঠ হাজাৰ তিনিশত আপোনালোকে পাই যাব 64GB ষ্টৰেজ হয় আৰু লগতে আপোনালোকে 100% পাই যাব আৰু 500 টকা কেছ ডিছকাউণ্ট থাকিব প্ৰতিটো মোবাইলত আৰু এইফালে এইটো কি মডেল হয় এইটো আইফোন 8 হয় কিমানত আহিব এইটো 11200 আহিব এইটো ষ্টৰেজটো কিমান হয় ষ্টৰেজটো আপোনাৰ 64GB হয় আৰু কণ্ডিশ্যনটো আপোনালোকে চাই লওক মজা হৈ আছে কণ্ডিশ্যন আপোনালোকে চাওক আৰু কেমেৰাটো আপোনালোক খুলি দেখাই দিছোঁ কেমেৰা মজা হৈ আছে আপোনালোকে আইফোন ল'লেতো এণ্ড্ৰইড মোবাইলক খুব ভাল পাব মানে আৰু এইফালে এটা আছে 7 আছে আইফোন 7 হয় 128GB ষ্টৰেজ হয় এইটো আপোনালোকে পাই যাব 8500 আৰু 500 টকাত ডিছকাউণ্ট আছে আহক 8000 টকাত লৈ যাওক 8000 জোখত পাই যাব আপোনালোকে হোৱাইট কালাৰত দেখিছে অতি সুন্দৰ হৈ আছে আপোনালোকে চাব পাৰে 64GB ষ্টৰেজ হয় কেমেৰা কণ্ডিশ্যনৰ মজা হৈ আছে আপোনালোকে আহি চাই লওক আৰু লগতে ইয়াত এটা ধুনীয়া এটা অফাৰটো ক'লোৱে লগতে এটা ফাইনেন্সৰ সুবিধাটো আহিবলৈ কৈছে অতি সোনকালে অহা সপ্তাহৰ ভিতৰত ফাইনেন্সৰ সুবিধাটো হৈ গ'ল ফাইনেন্সৰ সুবিধা হৈছে ছেকেণ্ড হেণ্ড মোবাইল আপোনালোকে ফাইনেন্সত নিব পাৰিব অতি শীঘ্ৰে হৈ আছে 1 সপ্তাহ ভিতৰতে আপোনালোকে যিকোনো মোবাইল লওক ফাইনেন্স আৰু ডকুমেণ্টছ আপোনালোকক কি কি লাগিব ধুনীয়াকৈ আপডেট এটা দি দিম আহিব আৰু এইফালে দেখুৱাই যাম আইফোনৰ ডাঙৰ ডাঙৰ মডেল এইবিলাক পটাপট কৈ যোৱা আইফোন XS হয় মেক্স এইখন আপোনাৰ 22900 পাই যাব আপোনালোকে এইটো 64GB ষ্টৰেজ হয় আৰু এইফালে XR কিমানত আহিব এইখন XR আপোনাৰ 20000 আহিব 20000 128GB ষ্টৰেজ হয় মজা কণ্ডিশ্যনত আছে আৰু 500 টকা ডিছকাউণ্ট থাকিব আৰু এইখন XR হয় এইখন আহিব আপোনাৰ 18200 হ'ব এইটো 64GB আৰু বেটেৰী হেল্থবিলাক কিমান আছে বেটেৰী হেল্থ এইটো 90 পৰ্ট আছে 90+ আছে আৰু এইফালে আইফোন এইটো কি হয় আইফোন 12 হয় আইফোন 12 হয় কিমানত আহি যাব এইটো আপোনাৰ 32ত আহি যাব 32 ডিছকাউণ্ট হ'বনে ডিছকাউণ্ট হ'ব ডিছকাউণ্ট কৰি দিব ধুনীয়াকৈ আহক আইফোন 12 আছে আপোনালোকে দেখিছে ব্লেক কালাৰ 64GB বেটেৰী হেল্থ কিমান হৈ আছে এইটো বেটেৰী হেল্থ এইটো 87 আহক আপোনালোকে চাই লওক লাগিলে আপোনালোকে 1 সপ্তাহ পিছত আহিলে ফাইনেন্স কৰি লৈ যাব পাৰিব ধুনীয়াকৈ আৰু এইফালে এইটো কি হয় আইফোন XR হয় কিমানত আহি যাব 18200 তাৰপিছত এণ্ড্ৰইডৰ কম দামী কিমানৰ পৰা আছে কম দামী আমাৰ 4500 পৰা আছে 4500 পৰা আৰু 500 টকাটো ডিছকাউণ্ট দি আছে নহয় আপোনালোকে 4000 টকাত পাই যাব আৰু এইকেইটা মডেল নেকি কি কি মডেল আছে কৈ দিয়াচোন এইখন আমাৰ Redmi 5A আছে আপোনাৰ 32GB ষ্টৰেজ হয় দেখিছে মজা কণ্ডিশ্যনত আছে আপোনালোকে আহি চাই লওক লগতে গ্যাৰাণ্টি ৱাৰেণ্টি পাবনে কনচেপ্টটো কেনেকুৱা হ'ব এক্সেঞ্জ কৰি দিয়া হ'ব এনি প্ৰব্লেম মতলব ধৰি লওক তাৰ কিবা ডিছপ্লে প্ৰব্লেম হৈছে চিমৰ প্ৰব্লেম হৈছে তেনেকৈ হ'লে আমি এক্সেঞ্জ কৰি দিম কিন্তু আমাৰ ৰিপেয়াৰিং চিষ্টেম নহয় ডাইৰেক্ট এক্সেঞ্জ কৰি দিম
আৰু দেখিছে এইটা মডেল একে হয় সেম আৰু এফালে এইটা Realme কিমানত আহিব এইখিনি Realme C2 হয় আপোনা এটা 5900 5900 C2 পাই যাব আপোনালকে 32GB ষ্টোরেজ আৰু 3GB RAM আৰু 500 টকাৰ ডিসকাউন্ট থাকিব আহক জলদি আপোনালকে কয় কয় কি লভলি মোবাইল ষ্টোৰ যিখন আছে এড্ৰেছটো ধুনীয়াকৈ কৈ দিয়া আমার লভলি মাস্টার এড্রেস হয়েছে লাচিত নগর আমার যদি শিবসাগর টি সঞ্জীব স্কুলটো নোপোৱা আগতে আপোনালোকৰ এফালে লেফট সাইডে চাব আমাৰ দোকানখন লাগি আছে আৰু ৰাতিপুৱা কেতাপা কেতা লাগে খোলা থাকে ৰাতিপুৱা 9টাৰ পৰা গধূলি আপোনাৰ 7টা লৈকে খোলা থাকে দোকান সদায় খোলা থাকিব নে সদায় বুধবাৰ বন্ধ থাকে বুধবাৰে থাকিব বাকী সদায় খোলা থাকিব আহিব পাৰে আৰু আছে ভিভো কিমানত আহি যাব এইটো আপোনাৰ 6500 টকাত পাই যাব 6000 টকাত দি দিব 500 টকাত ডিসকাউন্ট আৰু ষ্টোরেজটো 32GB হয় আৰু 2GB RAM হয় কন্ডিশন মজা হৈ আছে আপোনালোকে চাই লওক আহি ধুনীয়াকে চলাই পিনি টেষ্ট কৰি লওক আৰু লৈ যাওক আৰু ভিভোটো কেইবাটা মডেল আছে এফালে এইটো কি মডেল হয় ভিভো ভিভো Y12S হয় এইটো কিমানত আহিব এইটো 6900 6900 টকাত ৰাখিছে 500 টকাটো ডিসকাউন্ট হ'ব এফালে আছে MI মডেল MI বিলাক কিমানত আছে এইটো Redmi Note 5 Pro হয় এইটো আপুনি 6500 টকাত আহি যাব এইটো আপোনালোকে 6GB RAM পাব আৰু 64GB ষ্টোরেজ পাব 6500 টকাত ৰাখিছে 6000 টকাত দিয়ক আৰু লৈ যাওক ধুনীয়াকে আৰু আছে Oppo মোবাইল Oppo কিমানৰ পৰা ষ্টাৰ্ট আছে Oppo আমাৰ ইয়াত আছে আপোনাৰ Oppo A31 এখন 6900 এখন হৈছে Redmi 9 6700 এইটো হৈছে আপোনাৰ Oppo 11K এইটো 5600 এইটো Oppo 111K এইটো 6300 আপোনাৰ এইটো আছে 11K এইটো 5900 Oppo A71 6300 আপোনাৰ এইটো Redmi Y2 6200 আপোনাৰ এইটো Redmi Y2 6500 এইটো Redmi Note 5 হয় এইটো 5800 আৰু ষ্টোরেজ ফোন আপোনালোকে 64GB 32GB RAM 3GB 4GB এনেকৈ পাব আৰু এফালে আপোনালোকক দেখাম চেমচং এইটো কিমানত আহিব চেমচং এইটো চেমচং গেলেক্সি F23 হয় 5G চেল হয় এখন আপোনাৰ 11000 আহি যাব 11000 টকাত 5G ফোন পাই যাব মোবাইলটো আপোনাৰ কেমেৰা চাবলৈ গ'লে মজা কণ্ডিশ্যনৰ মোবাইল হয় আপোনালোকে ল'বহি পাৰে 5G ফোন হয় 4GB ৰেম হয় 128GB ষ্টোৰেজ 11000 টকা ৰাখিছে 500 টকা ডিছকাউণ্ট কৰি দিব আৰু 5G ফোন লাগে যদি পাই যাওক 5G ষ্টাৰ্টিং কিমানৰ পৰা আছে 5G আমাৰ ষ্টাৰ্টিং আপোনাৰ 11000 পৰা ষ্টাৰ্টিং 11000 পৰা আছে আৰু এফালে আছে এইটা ধুনীয়া ধুনীয়া নতুন মডেল হয় পকো কিমানত আহিব এইটো এখন পকো M2 হয় এখন আপোনাৰ 6700 আহিব আৰু এইটো কিমান আহিব পকো C3 হয় এইটো 6400 আহিব আৰু Realme এইটা কিমানত আহিব Realme এখন X3 হয় এখন 7600 আহিব আপোনাৰ 6GB RAM পাব আৰু 64GB ষ্টোরেজ পাব আহক ধুনীয়াকে কন্ডিশন মজা হৈছে এইখিনি পকো মোবাইল এফালে কেমেৰা কানে বেষ্ট কেমেৰা এটা আছে পকো এইটো কিমানত আহিব পকো এখন আপোনাৰ M2 হয় 7400 পকো M2 Pro হয় আৰু 6GB 4GB RAM 64GB ষ্টোরেজ পাব আৰু ধুনীয়াকে এফালে আছে ইনফিনিক্স আছে কিমানত আহিব ইনফিনিক্সটো 6600 600 ন আৰু এফালে আছে বহুতকেইটা মডেল আৰু এইবিলাক কেনেকৈ আহিব ৰেডমি এইখন আপোনাৰ ৰেডমি 5700 আৰু দেখিছে গোটেইখিনি মডেল আছে আপোনালোকে আহিব ধুনীয়াকৈ লভলি মোবাইল ষ্ট'ৰ এ টু জেড মোবাইল এভেইলেবল পাব আপোনালোকে নতুন ষ্টক আহি থাকে অতি শীঘ্ৰে ৰিফাইনেন্সো এভেইলেবল হ'ব এসপ্তাহ পিছতে আৰু প্ৰতিটো মোবাইলৰ লগত 500 টকা ডিছকাউণ্ট দি থৈছে আপোনাৰ যি মডেল লাগে সকলোখিনি এফালে আছে মটৰলা এইটো কিমানত আহি যাব মটৰলাখন এখন আপোনাৰ মটৰলা 1 পাৱাৰ হয় এখন আপোনাৰ 7200 আহিব মজা হৈ আছে কণ্ডিশ্যনটো আপোনালোকক দেখুৱাই দিছোঁ এইফালে চাই লওক এইটো আৰু লগতে ইয়াৰ লগত চাৰ্জাৰ কেবুল কি ফ্ৰী থাকিব হয় ইয়াৰ লগত আমাৰ কেবুল ফ্ৰী থাকিব এডপ্টাৰটো আপুনি কিনি ল'ব লাগিব আপোনাৰ কেবুলডাল ফ্ৰী দিব যিয়ে হওক আইফোনতো ফ্ৰী দিব এডপ্টাৰ আইফোনত পোৱা যায়নে ফ্ৰী হ'ব আপোনালোকে আহিলে হৈ যাব ধুনীয়াকৈ আৰু এফালে দেখাম ধুনীয়া ধুনীয়া মোবাইল আৰু এইফালে ৰেডমি এইটো 5G ফোন কিমানত আহিব এইটো ৰেডমি নট 11T হয় এইটো আপোনাৰ 12100 আহিব 12100 আৰু এইটো আপোনাৰ ৰেমটো চাই লওক কিমান হয় ধুনীয়াকৈ কণ্ডিশ্যন মজা হৈ আছে আপোনালোকে আহক ধুনীয়াকৈ লৈ যাওক আৰু ধুনীয়াকৈ পচন্দ কৰি টেষ্ট কৰি লওক ধুনীয়াকৈ আৰু লগতে কিবা প্ৰব্লেম পালে ইছ্যু পালে আপোনালোকে 20 দিনৰ ভিতৰত আনি ঘূৰাই দিয়ক এক্সেঞ্জ কৰি দিয়া হ'ব ধুনীয়াকৈ সেইটো সুবিধা আছে ইয়াত ৰিপেয়িং নহয় বেলেগ এটা এক্সেঞ্জ কৰি ইয়াত কিনা বাহিৰেও মোবাইল বিকিব পাৰিব নেকি মোবাইল নহয় আমি এক্সেঞ্জ কৰি দিওঁ মোবাইল
এক্সচেঞ্জ কৰিবলৈ হলে মোবাইলটো কি কি কণ্ডিশ্যন হ'ব লাগিব? মোবাইলটো কণ্ডিশ্যন আপোনাৰ ডিসপ্লে প্ৰবলেম থাকিব নালাগে, লগতে বেক বডিটো ওকে থাকিব লাগে, লগতে ভিতৰত কণ্ডিশ্যন চাই লোৱা হয়, মোবাইল কণ্ডিশ্যন চাই লোৱা হয়। আৰু বিল বক্স লাগিব নেকি? হয়, বিল বক্স লাগিব। লগতে বিল বক্স নহ'লে যোনে আহিব তাৰ ভাগৰ আধাৰ কাৰ্ডখন লাগিব। আধাৰ কাৰ্ডখন আপোনালোকে বিলখন লৈ নাহিলেও আধাৰ কাৰ্ডখন লৈ আহিলেও হ'ব, নহ'লে আপোনালোকে বক্স চক্স নালাগে আৰু কেবুল পাৰিলে আপোনালোকে লৈ আনিব, নানিলেও হ'ব ন যিকোনো। আৰু লগতে এক্সেচৰিজখিনি আপোনালোকে চাই লওক, এফালে হেডফোন পাই যাব, এডপ্টাৰ পাই যাব, গোটেইখিনি হেডফোন আছে। এয়াৰপেড কিমানত দি আছা আইফোনৰ? অফাৰখিনি দেখালৈ আপোনালোকে কেনেকুৱা পাইছে ভিডিঅ'টো জনাব, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব, অতি শীঘ্ৰে আহক। আৰু এড্ৰেছটো ধুনীয়াকে আকৌ এবাৰ কৈ দিছো, মৰাণ টাউন নোপোৱা আগতে পাব আপোনালোকে লাচিত নগৰ, লাচিত নগৰ হয় ন এডোখৰ, লাভলি মোবাইল ষ্টাৰ আগফালে বেনাৰ লাগিয়ে থাকিব ধুনীয়াকৈ। আৰু এফালে আপোনাৰ এ টি ৰুটটো আছে, এফালে গ'লে মৰাণ টাউন যাব পাৰিব, এফালে গ'লে শিৱসাগৰ চেফন যাব পাৰিব। ষ্টকখিনি আকৌ এবাৰ চাই লওক, গোটেইখিনি মডেলখিনি আপোনালোকে দেখাই দিছোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কৰিব। আৰু আপোনালোকে আহিব দোকানত, প্ৰতিটো মোবাইলত 500 টকাকৈ ডিস্কাউণ্ট দি আছে, কেচ ডিস্কাউণ্ট। এসপ্তাহলৈকে চলিব এই ভিডিঅ'টো, দিয়া দিনৰ পৰা এসপ্তাহ চলিব, মানে 7 দিন অফাৰটো চলিব। আৰু দাদাই ক'লেই, লগতে আপোনাৰ ফাইনেন্সটো কেইদিনত আহি আছে? ফাইনেন্সটো অহা সপ্তাহ নহয়, বৃহস্পতিবাৰ চালু হৈ যাব। নেক্সট ফুটিলে এখন চাইকেল গিফ্ট পাব, টিকেটটো ফ্ৰী পোৱাৰ লগে লগে তাৰ চাইকেল এখন থাকিব, চাইকেলখন লটাৰী খেল হব, লটাৰী খেল যোনে পাব ফলো কৰি ৰাখিব, কেলে মানে আপডেট খিনি পাই থাকিব, নতুন মোবাইল আহিলে যিখিনি আহিব আপোনালোকক ধুনীয়াকে দি থাকিব। আজি ভিডিঅ'টো ইমানতে সামৰিছো, ইউটিউবত চাইছো চেনেলটো সাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো অল গৈ টিপি থব, আৰু ফেচবুকত চাইছো ফেচবুক পেজটো লাইক এটা কৰিব আৰু শ্বেয়াৰ এটা কৰিব।